নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? বহুদিনৰ বিৰতিৰ মূৰত মই অংকুৰজ্যোতিয়ে লৈ আহিছোঁ আপোনালোকৰ মাজলৈ এটি নতুন লাভ ষ্টৰী, থাকিম তোমাৰ সৈতে। আৰু এই লাভ ষ্টৰীটোত আমি সোমাই পৰোঁ, আহকচোন। ঐ পাগল, কথা এটা শুনচোন। অহ পাগলী, ক। তই কি মোক বিয়া কৰাবি? ঐ, তোক আকৌ কোন পাগলে কৰিব? কিয়, মই কিবা দেখাত বেয়া নেকি? অকল বেয়া নহয়, বহুত বেয়া তই দেখাত। কি কলি? ঠিকেইতো ক'লো, তই বহুত বেয়া দেখাত। হ'ব যা, তই মোৰ লগত মাত নকৰিবি। 5 মিনিটৰ পাছত। ঐ, সঁচাকৈ কৈছো, কৰ না মোক বিয়া। তোক বিয়া কৰি মোৰ কি লাভ হ'ব হা? মই তোৰ চব কাম কৰি দিম। কি কি কাম কৰি দিবি কচোন, ময়ো শুনো। তোৰ কাৰণে ৰন্ধা বঢ়া কৰিম, ঘৰ চিজিল কৰিম, আৰু ঢেৰ কাম কৰি দিম। এইবোৰ কামটো মই নিজেও কৰিব পাৰিম। মই আৰু বহুত কাম কৰিব জানো। কি কি কোৱাচোন শুনো। মইতো সান্দানক দেখা শুনা কৰিম, সেইবাবেতো মোৰ পত্নী থাকিব। আৰে বাবা, তই বুজি নাপাওঁ নেকি? কি বুজিব লাগে, বুজাই কোৱা না। মইতো সন্তানৰ মা হ'ব বিচাৰো। অহ আচ্ছা, তই কি অকণমানো ফিল কৰা নাই? কি ফিল কৰিম আকৌ, সঁচাকৈ তই এটা গাধ। তেনেহ'লে এই গাধটোৰ সৈতে বিয়া হ'ব বিচাৰিছ কিয়? তই বিয়া কৰাব ৰাজি আছনে নাই ক? নাই নহয়। সঁচাকৈ নকৰ নেকি? সঁচাকৈ নকৰো। তই ন সঁচাকৈ একোৱে বুজি নাপাওঁ। কি বুজিব লাগে ন? মই তোক ভাল পাওঁ। কি কলি? ময়ো। তেনেহ'লে ইমানবোৰ নাটক কিয় কৰিলি? তোক খং উঠাই মোৰ ভাল লাগে, সেইকাৰণে। মুৰ্গী দৰকাৰ খং কৰিবলৈ? কি, তই সঁচাকৈ খং কৰা নাই নেকি? আরে বাবা, খং কিয় করিম? যা, তেতিয়াহলে বিয়াই নকৰ। যিমান দিন মোক সঁচা ভাল পোৱা ছোৱালী এজনী নাপাওঁ, সিমান দিনেই মই বিয়াই নাপালো। ঐ পাগল, শুনচোন। কচোন। তই কি কাৰোবাক সঁচাকৈ ভাল পাওঁ নেকি? হয়। ক না, ময়ো চাওঁ তোৰনো কোন সেই সৰগৰ প্ৰয়োজনী। তোক কিয় কম, সেই নদীখনৰ পানীৰ ফালে মুখখন দি চাই লৈ গৈ যা, তাতে যি দেখিবি ঠিক তেনেধৰণেই মোৰ পাগলীজনী। তাৰমানে তই মোকেই ভাল পাৱ ন? নহয়। উফ ৰাম, তই কিয় ইমান খং উঠাই আছ মোক? সঁচাকৈ তই কি খং কৰিছ নেকি? অঁ বহুত, এইবাৰ কিন্তু তোৰ ডিঙিত টিপি ধৰি কৈ দিছো। যদি মৰি যাওঁ তোৰ কি হ'ব হা? ইছ, তই মৰিলে আকৌ মোৰ কি হ'ব? মই যে আকৌ সন্তানৰ দেউতাক হ'ব বিচাৰোঁ। থাকক, হৈছে কোনো দৰকাৰ নাই। ঐ পাগলী, খং নকৰিবি না, আই লাভ ইউ। হৈছে হৈছে, দৰকাৰ নাই, তোক কোনো ভাল পোৱা নালাগে মোক। আই হেট ইউ, আই হেট ইউ, আই হেট ইউ। বাট লাভ ইউ, লাভ ইউ, লাভ ইউ, লাভ ইউ। হ'ব হ'ব, শুন পাগলটো, ক মোক আজি কথা দে, তই সদায় মোৰ হৈ থাকিবি, কেতিয়াও এৰি নাযাওঁ বুলি। তোৰ শপত পাগলী, কেতিয়াও এৰি নাযাওঁ, মই সদায় থাকিম তোমাৰ সৈতে। প্ৰিয় বন্ধুসকল, কেনেকুৱা পাইছে আমাৰ এই নতুন লাভ ষ্টৰীটো শুনি? যদি ভাল পায় তেন্তে শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব, আৰু আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নিশ্চয় নাপাহৰিব। আজিলৈ বিদায় মাগিছোঁ, ধন্যবাদ।